ট্ৰেণ্ডিবলছন ডালাৰ ষ্টেচন আপোনালোক সকলোকে স্বাগতম। ফ্ৰেণ্ডছ, বহুত দিনৰ পৰা ৰেলৱে কোম্পানীবোৰ উঠিছিল যদিও এতিয়া নামি আছে আৰু আপোনালোকে হয়তো অলৰেডি বহুত প্ৰফিট পাইছে। আজি আমি এই ভিডিঅ'টোত আপোনালোকক ৰেলৱেৰ লগত ৰিলেটেড যিকেইটা কোম্পানী আছে, যিকেইটাই অলৰেডি 1 yearত ভাল প্ৰফিট দিলে, এই কোম্পানীকেইটাৰ বিষয়ে অকণমান আমি ষ্টাডি কৰিম। প্ৰফিট গ্ৰোথ আৰু আৰ্নিং, এই দুটা একেলগে কম্পেয়াৰ কৰি আৰ্নিঙৰ লগত গ্ৰোথৰ কিবা মিল আছেনে নাই আমি অকণমান চাবলৈ যত্ন কৰিম। আমি ৰিকমেণ্ড কৰা নাই আপোনালোকক বাই বা চেল কৰাৰ কাৰণে, জাষ্ট আমি ষ্টাডি পাৰপাছৰ কাৰণে এই ভিডিঅ'টো দিছোঁ। প্ৰথম কোম্পানীটো হ'ল ইণ্ডিয়ান ৰেলৱে কেটাৰিং টুৰিজিম কৰ্প'ৰেশ্যন, IRCTC। এই কোম্পানীটোৰ আমি ইয়াৰলি আৰু কোৱাৰ্টাৰলি যদি প্ৰফিট চাওঁ, তেতিয়াহ'লে লাষ্ট কোৱাৰ্টাৰ আপোনালোকে দেখিছে, এইটো কোৱাৰ্টাৰ ডিচেম্বৰ আৰু এইটো 2022, এইটো 2023 ডিচেম্বৰ। গতিকে 343 crore প্ৰফিট আছিল, প্ৰফিট বিফ'ৰ টেক্স, আৰু এইটো কোৱাৰ্টাৰত হৈছে 406। নেট প্ৰফিট এবছৰ আগত আছিল 256 আৰু এতিয়া হৈছে 300। গতিকে নেট প্ৰফিট ইয়াৰলি বাঢ়িছে আৰু ছেপ্টেম্বৰ কোৱাৰ্টাৰ 395 crore পৰা 406 হৈছে প্ৰফিট বিফ'ৰ টেক্স, আৰু নেট প্ৰফিট হৈছে 295 crore পৰা 300। আৰু EPS কোৱাৰ্টাৰলি 3.68 পৰা 3.75 হৈছে, আৰু ইয়াৰলি 3.19 পৰা 3.75 হৈছে। গতিকে প্ৰফিট বহুত বেছি দেখুওৱা নাই। এতিয়া আহিছোঁ ইনভেষ্টৰে কিমান প্ৰফিট পালে আৰু লগতে কোম্পানীৰ কিমান প্ৰফিট জেনেৰেট হ'ল। চেলছ আমি যদি চাওঁ, লাষ্ট 5 yearsত 19%, প্ৰফিট গ্ৰোথ 35%, আৰু CAGR 5 yearsত ইয়াত দেখুওৱা নাই, আৰু ৰিটাৰ্ণ অন ইকুইটি 35। 3 yearsৰ চেলছ গ্ৰোথ 16, 3 yearsৰ প্ৰফিট গ্ৰোথ 24, আৰু ষ্টক CAGR 41, আৰু 3 yearsত 35, আৰু অল টাইম 25 চেলছ গ্ৰোথ, প্ৰফিট 21, আৰু 1 yearত 47% ইনভেষ্টৰে প্ৰফিট পাইছে, আৰু লাষ্ট ইয়েৰত মানে এইটো ইয়েৰত ৰিটাৰ্ণ অন ইকুইটি 45। গতিকে এটা ডিচেণ্ট গ্ৰোথ থকা কোম্পানী IRCTC, যদিও গভমেণ্ট কোম্পানী। প্ৰফিট হিচাপে প্ৰায় ৰিটাৰ্ণো দি আহিছে, গতিকে বৰ বেয়া কোম্পানী নহয় IRCTC। আপোনালোকে চাব পাৰে। বাই কৰা নকৰা আপোনালোকৰ কথা, আমি বাই কৰিবলৈ ৰিকমেণ্ড কৰা নাই। নেক্সট কোম্পানী হ'ল IRFC। IRFCৰ যদি আমি নেট প্ৰফিট চাওঁ, ইয়াৰলি ডিচেম্বৰ কোৱাৰ্টাৰ, এইটো কোৱাৰ্টাৰ 1604 crore নেট প্ৰফিট জেনেৰেট কৰিছে। ছেপ্টেম্বৰত আছিল 1550, আৰু লাষ্ট ইয়েৰত আছিল 1633। ইয়াৰলি প্ৰফিট কমিছে অকণমান, কোৱাৰ্টাৰলি অকণমান বাঢ়িছে, আৰু EPSও 1.19 পৰা 1.23 হৈছে, আৰু লাষ্ট ইয়েৰত আছিল 1.25 পৰা 1.23। গতিকে EPS কমিছে, প্ৰফিটো কমিছে। গতিকে কোম্পানীৰ ইনভেষ্টৰৰ প্ৰফিট কম পাব লাগিছিল। কিন্তু আমি যদি চাওঁ, চেলছ গ্ৰোথ 10 yearsত 16, 5 yearsত 21, 3 yearsত 21, প্ৰফিট গ্ৰোথো 10 yearsত 28%, 5 yearsত 25%, 3 yearsত 26%। কিন্তু 1 yearত যদি ইনভেষ্টৰে কিমান পাইছে বুলি সোধোঁ, তেতিয়াহ'লে 433% অলৰেডি প্ৰফিট পাইছে, আৰু ৰিটাৰ্ণ অন ইকুইটি অনলি 13-14। গতিকে এইটো আৰ্নিঙৰ লগত মেটচ কৰা নাই। IRCTC কিছু পৰিমাণে আৰ্নিঙৰ লগত মেটচ কৰিছিল, এইটো আৰ্নিঙতকৈ বহুত স্পীডত দৌৰিছে, গতিকে এইটো অকণমান চাই ল'ব। নেক্সট কোম্পানী RVNL। এই কোম্পানীটোৰ প্ৰফিট, নেট প্ৰফিট এইটো কোৱাৰ্টাৰ 359 হৈছে, তাৰ আগৰ কোৱাৰ্টাৰ আছিল 394, আৰু যোৱা বছৰ আছিল 382, আৰু EPSও
1.83 পৰা কমি 1.72 হৈছে আৰু কোৱাৰ্টাৰলি 1.89 পৰা 1.72। গতিকে ৰিজাল্ট বেয়া হৈছে, ইয়াৰলিয়ে হওক কোৱাৰ্টাৰলিয়ে হওক। গতিকে ইনভেষ্টৰৰ প্ৰফিট কম পাব লাগিব। কিন্তু আচৰিত ধৰণে ইয়াতো ইনভেষ্টৰে 267% প্ৰফিট পাইছে। 3 yearsত অনলি 12% প্ৰফিট, চেলছ আৰু প্ৰফিট 23%। কিন্তু ষ্টকৰ CAGR যদি চাওঁ আমি এইটো বছৰ বহুত বাঢ়ি যোৱাৰ কাৰণে 3 yearsতো প্ৰফিট বঢ়া দেখা পাইছোঁ 103। EPS ৰিটাৰ্ণ অন ইকুইটি 18-19। গতিকে এইটোৰো আৰ্নিং মেটচ কৰা নাই। আৰ্নিং হিচাপত ইনভেষ্টৰ অলৰেডি বহুত বেছি প্ৰফিট পাইছে। নেক্সট ৰাইটছ, আন এটা কোম্পানী, ৰেলৱে ছেক্টৰৰ কোম্পানী। নেট প্ৰফিট ইয়াৰো যদি আমি চাওঁ 129 কৰোৰ নেট প্ৰফিট হৈছে এইটো কোৱাৰ্টাৰত। তাৰ আগৰ কোৱাৰ্টাৰত আছিল 110 আৰু যোৱা বছৰ আছিল 147 পৰা আহি এতিয়া 129 হৈছে আৰু EPS 5.83 পৰা আহি 5 হৈছে। গতিকে ইয়াৰো ৰিজাল্ট বৰ এটা ভাল নহয়, কোৱাৰ্টাৰে হওক ইয়াৰে হওক। কিন্তু ইয়াতো যদি ষ্টকৰ CAGR চাওঁ তেতিয়াহ'লে 132% অলৰেডি 1 yearত ইনভেষ্টৰে পাইছে। এইটোৰো প্ৰফিট আৰু আৰ্নিঙৰ লগত কোনো মেটচ কৰা নাই। কোম্পানীৰ প্ৰফিটতকৈ প্ৰফিটটো -4% 3 yearsত বাঢ়িছে। ইনভেষ্টৰে বহুতখিনি প্ৰফিট অলৰেডি পাইছে। তিতাগড় ৰেলৱে ছিষ্টেম, আন এটা ৰেলৱে কোম্পানী। নেট প্ৰফিট 75 কৰোৰ এইটো কোৱাৰ্টাৰ, তাৰ আগৰ কোৱাৰ্টাৰ 71 আৰু তাৰ আগৰ যোৱা বছৰ 33 পৰা 75। এই কি কোম্পানীটো কিন্তু প্ৰফিট বাঢ়িছে, অলমষ্ট ট্ৰিপল হৈছে। EPSও 2.72 পৰা 5.56। এই কোম্পানীটো কিন্তু প্ৰফিট জেনেৰেট ভাল কৰিছে। গতিকে ইয়াৰ ষ্টকৰ যদি CAGR যাওঁ, প্ৰফিট হিচাপে ভাল, অলৰেডি বহুত গুণেই বেছি পাইছে। প্ৰফিটো ভালেই আছিল, তথাপিতো প্ৰফিটতকৈ বহুত বেছি ইনভেষ্টৰে পাইছে। 338% প্ৰফিট পাইছে। যিহেতু আন এই ছেক্টৰৰ কোম্পানী ৰান কৰিছে, এইটো বহুত স্পীডত ৰান কৰিছে। গতিকে প্ৰফিট ভাল আৰু ষ্টকৰ ইনভেষ্টৰবিলাকৰ প্ৰফিট ভালেখিনি পাইছে। কিন্তু ৰিটাৰ্ণ অন ইকুইটি মাইনাছত আছে 10 yearsত। ৰিটাৰ্ণ অন ইকুইটি ভাল নহয়। আন এটা কোম্পানী এই ছেক্টৰ ইকন ইণ্টাৰনেশ্যনেল। প্ৰফিট যদি চাওঁ 245 এই কোৱাৰ্টাৰত, তাৰ আগৰ কোৱাৰ্টাৰত 251 আৰু লাষ্ট ইয়েৰত 190 পৰা 245 হৈছে আৰু কোৱাৰ্টাৰলি অকণমান কমিছে 2.02 EPSৰ পৰা 2.6 আৰু লাষ্ট কোৱাৰ্টাৰ 2.67। গতিকে অ'কে ৰিজাল্ট বুলি ক'ব পাৰি ইকনৰো। কিন্তু ইনভেষ্টৰে 313% অলৰেডি প্ৰফিট পাইছে। গতিকে প্ৰফিট ইয়াতো মেটচ কৰা নাই। অলমষ্ট গোটেইকেইটা কোম্পানী যিকেইটা ডিছকাছ কৰিলোঁ, প্ৰফিট আৰু আৰ্নিঙৰ কোনো মেটচ হোৱা নাই। প্ৰফিটতকৈ ইনভেষ্টৰে বহুত বেছি ৰিটাৰ্ণ অলৰেডি পাইছে। লাষ্ট কোম্পানী BEML লিমিটেড। যোৱা বছৰত 158 কৰোৰ প্ৰফিট আছিল আৰু এতিয়া 48, অলমষ্ট বহুখিনি ডাউন প্ৰফিট হৈছে। 37 আৰু 66ৰ পৰা 48, গতিকে ডাউন। 15.94 EPSৰ পৰা 11.59। গতিকে ইয়াতো ৰিজাল্ট বেয়া হৈছে। কিন্তু ইনভেষ্টৰে 125 অলৰেডি পাইছে প্ৰফিট। ৰিটাৰ্ণ অন ইকুইটি বহুত বেয়া। গতিকে ফাণ্ডামেণ্টেলি ষ্ট্ৰং নহয় কোম্পানীটো। আপোনালোকে নিজে এতিয়া কম্পেয়াৰ কৰি চাব যে আমি এই ভিডিঅ'টো কিয় বনালোঁ। জাষ্ট আপোনালোকক প্ৰফিট আৰু আৰ্নিং হিচাপত যে ষ্টক লং টাৰ্মত গ্ৰোথ কৰে, সেই ফৰ্মুলা ইয়াত ফেইল হৈছে এতিয়া। লাষ্ট 1 yearত ফেইল মাৰিছে। কিন্তু আগত যদি হিষ্টৰিকেল চাওঁ তেতিয়াহ'লে প্ৰফিট হিচাপে ষ্টকৰ CAGR ডিফাৰেঞ্চ দেখা পোৱা গৈছে। আজিলৈ ইমানেই। যদি ভিডিঅ'টো চাই উপকৃত হয়, লাইক